যোৱা যোৱা কেইদিনমান মই গুৱাহাটীত নাছিলোঁ আৰু উৰণীয়া সেতু আৰু দীঘিলী পুখুৰীৰ গছ লৈ এটা বিতৰ্ক মোৰ নজৰলৈ আহিছিল। প্ৰথম কথাটো হ'ল যে লোক নিৰ্মাণ বিভাগে প্ৰথমৰ পৰাই কোনো গছ কটাৰ সিদ্ধান্ত লোৱাই নাছিলে। আজিকালি নতুন নিয়ম হৈছে যে ডাঙৰ গছবিলাক ৰিট্ৰান্সপ্লাণ্ট কৰে, এক জেগাৰ পৰা উঠাই লৈ যদি ৰাস্তাৰ মাজত পৰে, ৰাস্তাৰ ছাইডত পৰে, তাৰ টেকনলজি আছে, ধুনীয়াকৈ গছডাল সিপাৰে সৈতে উঘালি লৈ বেলেগ এটা জেগাত ৰোপণ কৰা হয়। গতিকে প্ৰথম কথাটো যিসকল ব্যক্তিয়ে এটা অযথা বিতৰ্ক কৰিছে যে দীঘিলী পুখুৰীৰ গছ কাটিব খুজিছে লোক নিৰ্মাণ বিভাগে, সেইটো তথ্যৰ ওপৰত প্ৰথমৰ পৰাই আধাৰিত নাছিল। আৰু আজি আমি গুৱাহাটী হাইকোৰ্টকো জনাইছোঁ যে ই আচলতে কোনোবা দুই এজন ব্যক্তিয়ে সৃষ্টি কৰা এটা ব্যৱস্থা আছিলে আৰু ই প্ৰথমৰ পৰাই মই আজি ছমাহৰ পৰাই ইয়াক মই লক্ষ্য কৰি আছিলোঁ এটা নিৰ্দিষ্ট চক্ৰই এই বিষয়টোক লৈ এজা এটা অযথা বিতৰ্ক কৰিব খুজি আছিলে। দ্বিতীয় এটা বিতৰ্ক হ'ল যে লক্ষ্মীনাথ বেজবৰুৱাৰ ষ্টেচুটো ইয়াৰ পৰা উঠাই লৈ যাব, সেইটো এটা অযথা বিতৰ্ক, ফ্লাইঅভাৰ পৰেদি যাব, তলত লক্ষ্মীনাথ বেজবৰুৱাৰ ষ্টেচু যেনেকৈ আছে তেনেকৈয়ে থাকিব। গতিকে এই দুয়োটা বিতৰ্ক চৰকাৰখনৰ উন্নয়নমুখী বিকাশমুখী কামৰ পৰা এটা অনাৱশ্যকভাৱে যি বিতৰ্ক কৰা এটা কিছু ব্যক্তিয়ে বিচাৰি থাকে, মই ভাবোঁ তেওঁলোকে কৰা এটা প্ৰক্ৰিয়া আছিল। যি নহওক, যিহেতু মই ৰাজহুৱাভাৱে এটা প্ৰতিশ্ৰুতি দিলোঁ যে আমি গছকেইডাল নাকাটো, ৰিপ্লাণ্ট নকৰোঁ, গতিকে আমি লোক নিৰ্মাণ বিভাগক সুধিছিলোঁ যে এইটো আমি কেনেকৈ ঠিক কৰিব পাৰোঁ। এতিয়া আমি সিদ্ধান্ত লৈছোঁ যে ফ্লাইঅভাৰখন নুনমাটিৰ পৰা আহিলে ই দীঘিলী পুখুৰীত নামিব, আৰু যদি নুনমাটিলৈ যাব খোজে হেণ্ডিক কলেজৰ পৰা ই আমবাৰী লেম ৰোডত উঠিব। দীঘিলী পুখুৰী বা সন্দিকৈ কলেজখনৰ ফালে ফ্লাইঅভাৰখন আগুৱাই নাযায়, ফলত গছকেইডাল ট্ৰান্সপ্লাণ্ট কৰিব নালাগিব, কাটাৰটো প্ৰথমৰ পৰাই প্ৰশ্ন নাছিলে, আৰু দ্বিতীয়তে মোৰো লাভ হ'ব, ফ্লাইঅভাৰখন সোনকালে হৈ যাব। লেম ৰোডত নুনমাটিলৈকে যদি যাব খোজে শেষ হ'ব, আৰু যদি চানমাৰীৰ পৰা আহে সি শেষ হ'ব দীঘিলী পুখুৰী, তাৰমানে অলপমান এডাল আৰ্ম ডাঙৰ হ'ব, এডাল আৰ্ম সৰু হ'ব। সন্দিকৈ কলেজৰ ফালে বাহু নাযায়, ৰিজাৰ্ভ বেংকৰ ফালেও বাহু নাযায়, দীঘিলী পুখুৰীৰ ৰবীন্দ্ৰ ভৱনৰ কাষতেই অলপমান আগত গৈ ডিষ্ট্ৰিক্ট লাইব্ৰেৰী আৰু ৰবীন্দ্ৰ ভৱনৰ কাষত এডাল বাহু শেষ হৈ যাব, এডাল আৰ্ম লেম ৰোডৰ আগত শেষ হৈ যাব, যাতে লেম ৰোডৰ পৰা অহা মানুহখিনিও ফ্লাইঅভাৰত উঠিব পাৰে। ইমানে কথা। আৰু ইয়াতে কিছুমান ব্যক্তি আছে গৈ কৈছে ইয়াতো গছ কাটিব, ইয়াতো গছ কাটিব, গোটেই ভাৰতত ইমান ডাঙৰ ডাঙৰ নেশ্যনেল হাইৱে হৈ আছে, তো মানুহেতো এডাল গছ কাটিলে দহডাল গছপুলি ৰোৱাটো এটা সিদ্ধান্ত ভাৰত চৰকাৰে কৰি থৈ দিছে। যদি পৰিৱেশৰ ওপৰতে ইমান কথা আছে তেতিয়াতো গুৱাহাটীত আৰু বহুত কথা আছে, শিলখাগুৰ পৰা আৰম্ভ কৰি আৰুতো বহুত ইছ্যু আছে। গতিকে এচাম মানুহে গছ ভাল পাই গৈছে, এচাম মানুহে বিচাৰিছে যে আধাতে ফ্লাইঅভাৰখন ফচি যাওক যাতে ইলেকশ্যনটো ট্ৰেফিক জামৰ মাজতে পাৰ হৈ যায়। গতিকে ইয়াত দুই ধৰণৰ মানুহ আছে, এচাম মানুহে ভাবিছে যে ফ্লাইঅভাৰখন মাজত ফচি যাওক, কাৰণ এতিয়াতো ফ্লাইঅভাৰখন বন্ধ কৰিব নোৱাৰে, এইখন ফ্লাইঅভাৰ যদি বন্ধ কৰে সি পুখুৰীলৈকে তাত পাইলিং হৈ গ'ল, গতিকে গুৱাহাটীৰ মানুহে নৰক যন্ত্ৰণা ভুগিব লাগিব অহা 10-15 বছৰ। গতিকে এচাম মানুহে ভাবিছে যে এইটো হওক আৰু তেনেকৈ তেনেকৈ ইলেকশ্যনটো হৈ যাওক, অলপ সুবিধা হওক। আৰু এচাম মানুহে সঁচা গছ গছৰ মৰমত গৈছে, চৰকাৰকো সোধা নাই, গছডাল কাটিব খুজিছে নে ট্ৰান্সপ্লাণ্ট কৰিব খুজিছে, প্ৰচাৰ এটা হৈ গ'ল ছ'চিয়েল মিডিয়াত। কিন্তু প্ৰথমৰ পৰাই ইনফেক্ট আজি 15 দিন আগতে হাৰিয়ানাৰ পৰা এক্সপাৰ্ট টীম আহিছে যে গছডাল কেনেকৈ উঠাই লৈ ভাল জেগাত আমি বহাব পাৰোঁ।
আমার প্ল্যান আছিল যে যেটো ব্রহ্মপুত্র ডিসি কোর্টৰ পাৰত আমাৰ পার্ক হৈ আছে তাৰ মাজতে গছকেডাল ৰোপণ কৰা তেতিয়া গছকেডালো বহুত দিন বাছিলে আৰু কেতিয়াবা গছকেডাল আছে বিপদজনক অৱস্থাত যত গছকেডাল আছে কিন্তু যেহেতু মই টুইটত কথা দিলোঁ কাৰণ এটা অজত বিতৰ্ক ময়ো অসমত নাছিলোঁ উত্তৰ দিও মানুহ নাই আমাৰো সব মানুহ বাই ইলেকশ্যনত বিজি আছে যেহেতু মই কথা দিলোঁ যে আমি গছকেডাল নাকাটো বা ৰিপ্লান্টো নকৰোঁ সেইকাৰণে আমি ফ্লাইঅভাৰৰ গোটেই ডিজাইনটোৱে আজি বদলাই দিলোঁ লগত এটা এনেই বিতৰ্ক লৈ আহিলে হীৰেণ গোহাঁই ডাঙৰীয়াই যে লক্ষ্মীনাথ বেজবৰুৱাৰ ষ্টেচুটো ইয়াৰ পৰা লৈ যাব আরে ফ্লাইঅভার উপর দিয়ে যাব তলত স্টেশনটো কিয় পরিবর্তন করব তার মানে হীরেণ গোহাঁই দরে ব্যক্তিয়ে গুৱাহাটী ভাল কাম হওয়াটো নিবিচার এটা কিছু গই পেলাই যে জুড়ো আপনার খানাপাড়া ফ্লাইঅভার গছ কাটিব মই নিজে গৈ চাইছো তো গছে নাই সৰু সৰু গছ কেইটামান আমি যোৱা বছৰ লগাইছিলোঁ এটা সরকারে গছ লগা বাদ দিয়ে দিব রাস্তার কাষত যদি ভাবে যে গছ লগালে একেবারে সরু দুবছরিয়া গছপুলিও আমি উঠাব নোৱাৰো তাহলে সরকারে রাস্তার কাষত গছপুলি লগুয়াই বন্ধ করে দিব সেই গছপুলি তো কোনো লগুয়া গছপুলি নহয় আমার পিডাব্লিউ ডিপার্টমেন্টে লগাইছিলে এটা যদি বোলে নহয় তাতে একুয়ে করব নোৱাৰে রাস্তাও ঠিক করব নোৱাৰে মেরামতিও করব নোৱাৰে আজি ভারতত ইমান ডাঙৰ হাইওয়েজ বিলা কেনেকে হল গতিকে সকলোৰে সমাধান থাকে অসম সরকারের নোটিফিকেশন আছে যে এডাল গছ কাটিলে দশডাল নতুনকৈ গছ লগাব লাগে আর তেনেকে আজি অসমত ইমান কাম হয়েছে এটো কেতিয়াও কোনো বিতর্ক হোৱা নাই গতিকে এই গোটেই কথাখিনি মই ভাবো যে কিছুমানে গছক ভাল পাই গৈছে আর কিছুমানে সরকারখনক বিপদত পেলাব গৈছে।